ইয়াত উপস্থিত সকলো সাংবাদিক বন্ধুসকল লগতে সমগ্র গড়েশ্বৰবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰি আজি আমি আমাৰ গড়েশ্বৰ টাউনত স্থিত এম বজাৰত আজি আমি শুভ উদ্বোধনী আৰম্ভ কৰোঁ আৰু এই শুভ উদ্বোধনীত আপোনাৰ সমূহ ৰাইজৰ সহায় সহযোগিতা লগতে আপোনালোকৰ আশীৰ্বাদ আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। আজি আমাৰ কি বুলি কয় উদ্বোধনী কৰিছে আমাৰ ভগীৰথ চাহাদেৱে উদ্বোধনী কৰিছে। ইয়াত সকলো ধৰণৰ সুলভ মূল্যত আপোনালোকে ল'ৰাৰ কি বুলি কয় কেঁচুৱাৰ লগতে পুৰুষ মহিলাৰ লগতে অত্যাধুনিক সামগ্ৰী লাভ কৰিব পাৰিব সুলভ মূল্যত। মূল্য আপোনাৰ 99ৰ পৰা ষ্টাৰ্ট আছে। টি শ্বাৰ্ট সকলো ধৰণৰ মানে পোচাক ইয়াত পাব। অফাৰ আছে আপোনাৰ যেনেকুৱা 495ৰ শ্বপিং কৰিলে এটা লাকী ড্ৰ কুপন পাব। সেই কুপনৰ জৰিয়তে আমি আকৰ্ষণীয় মানে গিফ্টসমূহ আগবঢ়াইছোঁ। ৰেফ্ৰিজাৰেটৰ, এল ই ডি টিভি, ৱাশ্বিং মেচিন এইবিলাক লাভ কৰিবলৈ সক্ষম হ'ব। বৃহত্তৰ গড়েশ্বৰ অঞ্চলবাসীৰ আমি সহায় সহযোগিতা বিচাৰিছোঁ আৰু লগতে বৃহত্তৰ গড়েশ্বৰবাসী ৰাইজে আমাৰ এই এম বজাৰৰসমূহ যিবিলাক আমাৰ সামগ্ৰী আছে এই সামগ্ৰীৰ পৰা অতিকৈ মানে উৎসাহিত হ'ব আৰু প্লাছ লগতে মানে ভাল এটা ৰেহাইৰ মূল্যত মানে বস্ত্ৰ মানে কাপোৰ পাব বুলি আমি আশা ৰাখিছোঁ আৰু আমাৰ তাত সেইখিনি পাব আমি সেইখিনি আমি নিশ্চিতভাৱে হেৰি কৰিছোঁ। বনভসন্তে সমূহ গড়েশ্বৰবাসী ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিছোঁ। প্লাছ সকলো সমূহ গড়েশ্বৰবাসী ৰাইজে কৈছোঁ যে আপোনালোকে এবাৰ আহক আমাৰ ইয়াতে বহুত সুলভ মূল্যত আপোনালোকে আমাৰ প্ৰডাক্ট লাভ কৰিব লগতে আপোনালোকে এ টু জেড প্ৰডাক্ট আমাৰ ইয়াতে এভেইলেবল হ'ব বহুত সুলভ মূল্যত পাব। তো সমূহ গড়েশ্বৰবাসী ৰাইজে সেইটোৱে সহায় সহযোগিতা আমি এই ক'লোৱে মই যে সমূহ আমাৰ যিমান পাৰোঁ আমি সিমান সুলভ মূল্যত পাব আমাৰ ইয়াত মানে মিডিল ক্লাছ ল' ৰেঞ্জৰ পৰা হাই ৰেঞ্জলৈ মিডিল ক্লাছৰ সকলো ধনীৰ সকলো ৰেঞ্জত আমাৰ ইয়াতে প্ৰডাক্ট এভেইলেবল হ'ব। 99ৰ পৰা আপোনাৰ 2000, 3000, 5000লৈ প্ৰডাক্ট আৰম্ভ হ'ব। মিনিমাম ল' ৰেঞ্জ 99ৰ পৰা আমাৰ পৰা যিকোনো প্ৰডাক্ট পাব। চাওক মেইন কথা ইয়াৰ পৰা গুৱাহাটীৰ চবচে ডাঙৰ কথা আপোনালোকৰ টাইম ছেভ হ'ব। আপুনি যিটো প্ৰডাক্ট গুৱাহাটীত পাইছিলে আপুনি দুঘণ্টা তিনি ঘণ্টা গৈ যিটো প্ৰডাক্ট গুৱাহাটীৰ পৰা ল'ব লাগিছিল এতিয়া আপুনি ওচৰতে সেইটো প্ৰডাক্ট পাব। আপোনাৰ চবচে ডাঙৰ কথা টাইম ছেভ হ'ব, মানি ছেভ হ'ব, সময় ছেভ হ'ব, মানি ছেভ হ'ব, আপোনাৰ অহা যোৱা কষ্ট কমিব। যিটো আপুনি দুঘণ্টা তিনি ঘণ্টা গৈ কিনে গুৱাহাটীৰ পৰা আনিব লাগিছিলে সেইটো আপুনি এতিয়া গড়েশ্বৰত পাব, অ'কে থাকিব। হয়তো আপুনি গুৱাহাটীত গৈ তাতকৈ আৰু কমতহে পাব। এইটো কাৰো একো প্ৰভাৱ নপৰে, স্থানীয় ব্যৱসায়ৰ কাৰো একো প্ৰভাৱ নপৰে, বৰঞ্চ আমাৰ এইটো অহাৰ পৰা তেখেতসকলৰ ভালে হ'ব, বৰঞ্চ তেখেতসকলৰ আৰু ভালে হ'ব। কাৰণ আজি এইটো ইয়াত আহিছে মানে আজি বাহিৰ বাহিৰৰ পৰা মানুহ আহিব ইয়াতে নোপোৱা প্ৰডাক্টটো তেখেতসকলৰ পৰা ল'ব। বাইচান্স কাৰোবাৰ যদি ইয়াতে কেকৰ পচন্দ নাই বা যিটো প্ৰডাক্ট বিচাৰি আছে আমাৰ ইয়াত পৰাই ওচৰৰ দোকানখনৰ পৰা ল'ব, বেলেগৰ পৰা ল'ব, তেখেতসকলৰ ভালে হ'ব আমি অহাৰ পৰা। আমাৰ ইয়াত আপোনালোকে অল গাৰ্মেণ্টছ আইটেম পাব, লগত এচেচৰিজ, প্লাষ্টাৰ ৱেল, ষ্টিল ৱেল, ইলেক্ট্ৰনিক আইটেম পাব। আপোনাৰ গ্ৰচাৰী আইটেমত বাহিৰে বাকী সমূহ প্ৰডাক্ট আমাৰ ইয়াতে উপলব্ধ হ'ব। থেংক ইউ।